আজিমা তোমালোকক কি পঢ়াবলে আহিছো গম পাইছা? আজিমা তোমালোকক নার্সারী ক্লাসৰ অসমীয়া বৰ্ণ। তোমালোকে ইতিমধ্যে স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ অলপ চিনাকি হৈছা চাগে। স্বৰবৰ্ণ কোন ফলা আছিল? অ ফলা স্বৰবৰ্ণ। আৰু ব্যঞ্জন বৰ্ণ কোন ফলা? ক ফলা ব্যঞ্জন। এতিয়া স্বৰবৰ্ণ কেইটা? স্বৰবৰ্ণ অ ফলা স্বৰবৰ্ণ কেইটা আছে? হিসাব করাছন অ আ হসই দীঘই হসু দীঘ লি এ ওই উ ও এ কেটা পালা 11টা হয় না এই 11টা কি বলি কোয়া হয় স্বরবর্ণ বলি কোয়া আমি অসমিয়া কি বলে হলে প্রথমতে স্বরবর্ণ আর ব্যঞ্জন বর্ণ কিনি লগত চিনাকি হইব লাগিব মানে না গতিকে আমি প্রথমে স্বরবর্ণ কিনি শিকি লব লাগিব চিনি পাব লাগিব প্রত্যেকটো বর্ণয়ে চিনি পালেহে স্বরবর্ণ কেইটা তেতিয়া হলে 11টা তোমালোকক ইতিমধ্যে শিকোৱা হৈছে মানে নহয় 11টা স্বরবর্ণ অর্থাৎ ক ফলা স্বরবর্ণ 11টা কোন ফলাক কয় স্বরবর্ণ অ ফলাক কয় এতিয়া অ ফলা স্বরবর্ণৰ অ আদিটা ঔলেতে এই 11টা বর্ণৰ চিনাকি ইতিমধ্যে তোমালোকৰ হৈ গৈছে আজি মই তোমালোকক প্ৰথম ব্যঞ্জন বৰ্ণ ফলা তোমালোকক আখৰৰ লগত চিনাকি কৰাই দিম মই বৰ্ণ লিখি দিম তোমালোকে চাই যাবা আৰু প্ৰত্যেকটো আখৰ এইটো কি বুলি ক'লে তোমালোকে চিনি পাব লাগিব তেতিয়াহে ধুনীয়াকৈ শিকিব পাৰিবা অসমীয়া বিষয়টো হয়নে নহয় এতিয়া চাবা আজি মই তোমালোকক শিকাবলৈ ওলাইছো ব্যঞ্জন বৰ্ণ ব্যঞ্জন বর্ণ অর্থাৎ ক ফলা আমি আজি শিকি ব্যঞ্জন বর্ণ ক ফলা মুঠতে কেইটা থাকে গম পাইছানে 41টা ব্যঞ্জন বর্ণ থাকে আজি আমি গোটেইখিনি ব্যঞ্জন বর্ণ একেলগে শিকিব আজি আমি কৰ পৰা শিকিম কৰ পৰা দন্তীয় ন লৈকে এই বর্ণসমূহ আজি শিকিম তোমালোকে নিজৰ নিজৰ কিতাপো উলিয়াই লোৱাচোন লগত তেতিয়া চিনাকি হবলৈ সুবিধা হব হয়নে নহয় এতিয়া চাবা বহি লবা কিতাপখন লৈ লৈছো মোৰ বৰ্ডটো লিখি যাম তোমালোকৰ কিতাপখনৰ ফাৰ্ষ্ট পেজটোতে আছিলে ওপৰত শিকিলো আমি এফালা কি স্বৰবৰ্ণ হয় নহয় স্বৰবৰ্ণ অৰ পৰা অলৈকে এইকেইটা কোৱা হয় স্বৰবৰ্ণ তাৰপিছত এইফালে হল ব্যঞ্জন বৰ্ণ ব্যঞ্জন বৰ্ণ কৰ পৰা ছন্দবিন্দুলৈকে মই এবাৰ গাই শুনা তোমালোকে শুনি লবা ক খ গ ঘ উ ঙ প্ৰথম ছ দ্বিতীয় ছ বদ্য জ ঝ ঞ মূৰ্ধন্য ট মূৰ্ধন্য ঠ মূৰ্ধন্য ড মূৰ্ধন্য ঢ মূৰ্ধন্য ন দন্ত ট দন্ত ঠ দন্ত ড দন্ত ঢ দন্ত ন ক খ গ মূৰ্ধন্য স দন্ত্য স ক্ষয় দয়ৰ ভয়ৰ য় হস্ৰন্ত অনুস্বৰ বিসৰ্গ ছন্দবিন্দু এয়া তোমালোকে হিচাপ কৰি চাবা 41টা আছে 41টা ব্যঞ্জন বৰ্ণ বুলি কোৱা হয় আজি আমি কৰ পৰা আমি দন্ত্য নলৈকে এইকেইটা ব্যঞ্জন বৰ্ণ এতিয়া ক তোমালোকে যে অসমীয়া লিখা বহীখনত কেনেকুৱা ধৰণৰ আঁচ কৰা থাকে আমি টু লাইনছৰ বহি লিখো ধৰা হয়নে নহয় মাজৰ ঘৰটো অলপ ডাঙৰ হয় ঠিক এনেকুৱা ধৰণৰ এখন বহীত এনেকুৱা ৰুল কৰা এখন বহীত আমি ক খ মানে অসমীয়া বিষয়টো লিখো হয়নে নহয় এতিয়া ইয়াত আমি অ ফলা লিখোতে চাবা আমি অ ধুনীয়াকৈ আমি আখৰবোৰ লিখোতে সদায় মাত্ৰাটো থকা আখৰবিলাকক মাত্ৰা দিবই লাগে মই এবাৰ স্বৰবৰ্ণবিলাকৰো মাজে মাজে লিখি দেখুৱাইছো চাবা দেই অ মানে আ
দিবা কিছুমান আখৰ মাত্ৰা থাকে কিছুমান নাথাকে এতিয়াৰ পৰা যদি তোমালোকে মাত্ৰাবোৰ ব্যৱহাৰ প্ৰতিকে নকৰা তেতিয়া হলে আগলে থাকি যায় ভুলবোৰ এৰ কাৰণে কৰি যাবা এনেকৈ হসৈ আমি যে এইডাল লিলো মাজত কি হসৈ এই হসৈটোৰ ওপৰত এডাল আছে মানে এডাল এডাল এই আমি মাকে যে সৰু ঘৰটো কৰা থাকে সেই সৰু ঘৰটো ব্যৱহাৰ কৰি আমি হসৈটো এডাল লিব লাগে ঠিক তেনেকে দীঘৈ লিখোঁতেও প্রত্যেকটো শব্দৰ লগত প্রত্যেকটো
বর্ণৰ লগত এটা এটা শব্দ লগত এটা এটা কি আছে ছবি আছে হয় নহয় তোমালোকে কেতিয়াবা আজৰি সময় ধুনীয়াকে এটা প্ৰজেক্ট বনাই পেলাব পাৰা কেনেকৈ বনাবা কপৌ ফুল এটা শিকিলা লগত ফলো দিলা হয়নে নহয় চাবা দেই এতিয়া তোমালোকে বহুত সময় আজৰি পোৱা কেতিয়াবা পঢ়িবলৈ বোলে মোৰ পঢ়ি শিকিবলৈ মন যোৱা নাই আজি মই প্ৰজেক্ট এটাকে বনাওঁ যে ব্যঞ্জন বৰ্ণ ফলা প্ৰজেক্ট এটা বনাওঁ হয় নহয় তোমালোকৰ ঘৰ দাদা বাইদেউহঁতে চাগে প্ৰজেক্ট বনোৱা দেখিছা গতিকে তুমিওতো ডাঙৰ হ'ব লাগিব হয়নে নহয় ডাঙৰৰ নিচিনাকে কাম কৰিবলৈ শিকিব লাগিব গতিকে তুমি যদি পৰা যে কপৌ ফুল এটা শিকিলা কত লগাই কপৌ ফুল আঁকিলা লগত কপৌ ফুল শব্দটো কিতাপলৈ চাই চাই প্ৰথম লিখিবলৈ যত্ন কৰিবা চাবা কত শব্দ কি আছে কপৌ ফুল হয় নহয় কত শব্দ আছে কপৌ ফুল এতিয়া মই বাৰু অকণমান আঁকি দেখুৱাইছো ইমান ভালকে নাজানো আঁকিবলে দেই চাবা এনেকুৱা হয়নে বাৰু কপৌ ফুল অলপ এনেকুৱাই তোমালোকে ভায়লেট কালাৰ দি দিবা মই আকৌ ব্লেক কালাৰ দিছো ব্লেক কালাৰ কপৌ ফুল থাকে জানো নাথাকে তোমালোকে কি কালাৰ দিব লাগিব বেঙুনীয়া কালাৰটো দিব লাগিব হয় নহয় এটা ফুলৰ নিচিনা হৈছে নাই বাৰু তোমালোকে এইখিনি শব্দটো লিখিবলৈ যত্ন কৰিবা কৌকাৰে কৌ সৰুকাৰে এনেকে ব্লগ বনাই ল'বা হাতেৰে নকৰিবা আঁচবিলাক স্কেল ব্যৱহাৰ কৰিবা তেতিয়া ভুল হ'ব এতিয়া ক কপৌ ফুল আঁকিলা লগত কপৌ ফুল শব্দটো লিখিলা ঠিক তেনেকৈ খাৰু নিচিনা হৈছেনে এইটো কি আঁকিলো খাৰু গতিকে তোমালোকে শব্দটো লিখিবা কেনেকে সতাৰ ৰেখা ৰয়ু খাৰু ঠিক তেনেকে গ গ লগাই কি লিখিবা গছ এজোপা আঁকিবা গছজোপা চাগে চবেই জানাই আঁকিব এনেকে আঁকিলেও হ'ল আঁকিলা গছ এজোপা গছ বুলি চিনি পাইছা তাৰপিছত লিখিবা গ দ্বিতীয় চ গছ বন্ধেইখিনি ইয়াত আঁকি দিলো সেইটো প্ৰজেক্টৰ কাম তোমালোকক দিছো তোমালোকে কৰিব লাগিব যে ব্যঞ্জন বৰ্ণ ফলাৰ বৰ্ণৰে সৈতে এটা প্ৰজেক্ট বনোৱা মানে নহয় ছবিৰে সৈতে মানে তোমালোকে শব্দবোৰ ঘৰত ধুনীয়াকে লিখিবা স্কুল খুলিলে মই চাম শুনিছানে সকলোৱে এই কামটো কৰিবা এতিয়া ক কপৌ ফুল খ খাৰু গ গছ ঘ ঘৰ উঙ নাঙল প্ৰথম চ চকী দ্বিতীয় চ ছোৱালী গজ্ঞ জ জাহাজ ঝ ঝাৰু নিয়জিয়া মধন্য ত টেলিভিশন মধন্য ঠ ঠেলাগাড়ী মধন্য দ ডালিম মধন্য ঢ ঢোল মধন্য ন ৰাণী দন্ত্য ত তেতেলি দন্ত্য ঠ থাল দন্ত্য দ দূৰবীন যন্ত্ৰ দন্ত্য ঠ ধনুকাৰ দন্ত্য ন নাৰিকল আজি মই তোমালোকক দন্ত্য নলৈকে শব্দৰ লগত চিনাকি কৰাম বুলি কৈছিলো মই ইতিমধ্যে দন্ত্য নলৈকে তোমালোকক লিখি দেখুৱালো বৰ্ডত আৰু শব্দবোৰ এবাৰ গাই শুনাইছো তোমালোকে এতিয়া যিহেতুকে নতুনকৈ শব্দবোৰ মানে বৰ্ণবোৰৰ লগত চিনাকি হৈছাহে গতিকে শব্দবোৰ শিকিবলৈ অলপ তোমালোকৰ কাৰণে টান হৈছে চাগে নহয় জানো কাৰণ এই শব্দবিলাকত কি থাকে গম পাইছা স্বৰ চিহ্ন থাকে স
स्वर चिन्ह थके शब्द तुम लोग गति के स्वर चिन्ह खी शिकी लग लगे स्वर चिन्ह शिकारे तुम लोग स्वर चिन्ह थका शब्द लिख पारा है नति के स्वर चिन्ह कर्से स्वर वर्ण कलार स्वर चिन्ह आवर वर्ण अर ओलेके स्वर वर्ण यह स्वर वर्ण कलार स्वर चिन्ह शिको इतना स्वर चिन्ह कौनबाक स्वर चिन्ह तुम लोग शिक्षा इतिम्य मन थको तुम लोग प्रजेक्टर काम जो मैं दी मैं इधर एनेक ब्लग बनाय छवि आंकी लग वर्ण तो सहित शब्द लिखा तारपते एन केलेंडारर निचिनको मैं डांगर वार्ड पेपर एट प्रजेक्ट बना शुनीसा व्यंजन वर्ण कला अर्थात क कला शिक्षा जाते शब्द शिकी शब्दी लगभग शब्द लिख स्वर चिन्ह शिक्षा लगे स्वर चिन्ह कटा दस स्वर चिन्ह थके दस स्वर चिन्ह कौनबाक बार मैं एबार लिखी दी स्वर चिन्ह नाथके आसरी हसईकार दीघई दीघईकार अभ्यास करा और किताब सा लिखार अभ्यास करा हम धन्यवाद।